নমস্কাৰ বন্ধু বান্ধৱীসকল বিশেষ এটা কথাৰ কাৰণে আপোনালোকৰ ওচৰলৈ এনেকৈ আহিছোঁ আৰু মানে মনটো ইমান ভাল নহয় মনটো ভাল নহ'লেও এই কথাখিনি আপোনালোকৰ ওচৰত ক'বলৈ আহিছোঁ আৰু কথাটো হৈছে আজি ৰাতিপুৱাৰ পৰা দেখিছোঁ বাৰু কালি পৰহিৰ পৰা হৈ আছে নেকি নাজানো কিন্তু আজি ৰাতিপুৱা দেখা পাইছোঁ কেতিয়া হৈছে মই নাজানো বাৰু ইমান কিন্তু আজি ৰাতিপুৱা মই ভিডিঅ'টো পালোঁ এটা কল ৰেকৰ্ডিং আৰু পিতৃয়ে পুত্ৰলৈ কৰা এটা কল ৰেকৰ্ডিং আৰু সেইখিনিৰ ভিত্তিত এতিয়া আৰু এটা পোষ্ট পালোঁ এতিয়া মই কথাটো কৈছোঁ বহুতে পুত্ৰজনক দোষ দি আছে আৰু সেইটো ক্ষেত্ৰত সকলোৱে দিবই কাৰণ অন্তিমটো সময়ত পিতৃৰ ফোনটো পাই পেলাই তেওঁলোক অন্তত আহিব লাগিছিল পিতৃয়ে সেইটো কৈছিলে যে মোৰ তোহঁতৰ মুখখন চাবলৈ মন গৈছে বহুত দিন তোহঁতক দেখা নাই আপোনালোকে হয়তো শুনা পাইছে ৰেকৰ্ডিংটো কিন্তু ইয়াতো এটা কথা আছে ইয়াতো এটা কথা আছে কি জানানে কোনো ল'ৰা ছোৱালীয়ে নিজৰ মাতৃগৰাকী জীৱিত অৱস্থাত থাকোঁতে বেলেগ এগৰাকী পত্নীক যদি দেউতাকে আনে বেগ বেলেগ এগৰাকী মহিলাক যদি দেউতাকে আনে তেতিয়া সেই ল'ৰা ছোৱালীৰকেইটাৰ ল'ৰা ছোৱালীকেইটাৰ মনটো কেনেকুৱা লাগিব ল'ৰা ছোৱালীকেইটাই কেনেকুৱা অনুভৱ কৰিব যে মোৰ দেখোন মা আছে এতিয়া আকৌ দেউতাই কিয় বেলেগ এগৰাকী বিয়া পাতিলে তাৰপাছতে আৰু গম পায়েই নহয় আৰু আপোনালোকে হয়তো মই ক'ব নালাগে আপোনালোকে জানেই কেনেকুৱা কি পৰিস্থিতি হয় তাৰপাছত এতিয়া যে আমি ল'ৰাজনক দোষ দি আছোঁ বা ছোৱালীগৰাকীক দোষ দি আছোঁ কিহৰ কাৰণে ইমান দিন দেউতাকৰ খা খবৰ লোৱা নাই ইয়াতো বহুত কথা আছে এটা কথাই কওঁ প্ৰথমতে কিছুমানে কি কয় একদম ঘপককৈ ল'ৰাটোক দোষ দিয়ে বা ছোৱালীজনীক দোষ দিয়ে কিয় নাচায় কি কথা সেইখিনি আপোনালোকে অকণমান হৃদয়ংগম কৰিব কোনো ল'ৰা ছোৱালীয়ে একাংশৰ কথা কৈছোঁ কোনো ল'ৰা ছোৱালীয়ে তেনেকৈ মানে আজি যিটো কল ৰেকৰ্ডিং আৰু কোনো ল'ৰা ছোৱালীয়ে তেনেকৈ পিতৃক চিনি নাপাওঁ বুলি নকয় অঁ এতিয়া আপুনি ক'ত আছে কি কথা আৰু এতিয়া গম পাইছোঁ তেওঁ বেলেগ বিবাহিত হৈ কৰিছিলেই নে বিবাহপাশত আৱদ্ধ হৈছিল মানে এতিয়াই মই কথাটো এটা কাৰণেই ক'লোঁ যে সেই ল'ৰাজনে যে ক'লে মই চিনি নাপাওঁ চিনি নাপাওঁ বুলি কোৱা নাই অঁ মই পাইছোঁ কওক ক'ত আছে কি কথা সেইখিনিৰ ভিত্তিত বহুতে বহুতকেইটা ভিডিঅ' বনাইছে বহুত বিৰূপ বিৰূপ মন্তব্য কৰিছে আৰু চাই চিতি ল'ব লাগে আমি বহুত গৌৰৱ কৰোঁ মই পুৰুষিৰ দিনাখনো এটা ভিডিঅ' দিছিলোঁ যে আমি ল'ৰা ছোৱালী ডক্টৰ ইঞ্জিনিয়াৰ হ'লে আমি একদম বহুত গৌৰৱান্বিত হওঁ গৌৰৱান্বিত হওঁ মানে ল'ৰা ছোৱালী ডক্টৰ ইঞ্জিনিয়াৰ আমাৰ বহুত ভাল আমুক তামুক মই যে কৈছিলোঁ মৃত্যুৰ সমান নিজৰ ল'ৰা ছোৱালীও নাপায় সেয়াই দেখা পাইছেই নহয় সেইকাৰণে সৰুৰে পৰা প্ৰাথমিক শিক্ষাখিনি যদি মাক দেউতাকে ভালকৈ দিয়ে নহয় তেতিয়া কিন্তু তেনেকুৱাখিনি নহয় আৰু মই জনাত তেওঁলোকে ক'ৰবাত নহয় ক'ৰবাত কিবা এটাটো ভুল আছেই কিবা এটা ভুল আছে যাৰ পৰিণতিত চাওক তেওঁলোকৰ লগত কিন্তু মাতৃগৰাকীক ৰাখিছে ল'ৰা ছোৱালীহালে মাতৃগৰাকীক ৰাখিছে সুন্দৰকৈ মাতৃৰ দায়িত্ব পালন কৰিছে কিন্তু পিতৃক আজি একা একাষৰীয়া কৰিবলগীয়া কিয় হ'ল কিয় হ'ল সকলোৱে এইটো জনা উচিত সকলোৱে আমি ঘপককৈ কাৰোবাক দোষ দিয়াৰ আগতে সকলোখিনি কথা চালি জাৰি চাব লাগিব যে কিছুমানে পৰাপক্ষত কিছুমানে মদ ভাং খাই পেলাই তেনেকুৱা অত্যাচাৰ কৰাৰ ফলত বাৰু ল'ৰা ছোৱালীয়ে বেয়া পায় তেনেকুৱা এটা হয় কিন্তু এই যে ইমান এটা সম্ভ্ৰান্ত ঘৰৰ পৰিয়াল ল'ৰা ছোৱালী তাতে তেওঁ চাকৰি কৰা বুলি গম পাইছোঁ কিন্তু এনেকুৱাখিনি কিয় হ'বলৈ পালে তেওঁ ইমান মানে অন্তিম সময়ত খবৰ দিওঁতেও তেওঁলোকৰ অন্তৰত ইমান এটা অগ্নি জ্বলি আছিলনে যে দেউতাকৰ ওচৰলৈ আহিব নোৱাৰা পৰিস্থিতি দেউতাকে কৰি থৈছে প্ৰথমগৰাকী পত্নী থকাৰ পিছতো যেতিয়া দ্বিতীয়গৰাকী বিবাহ কৰে কৰাৰ পিছত দ্বিতীয়গৰাকীৰ ফালৰ যেতিয়া ল'ৰা ছোৱালী হয় তেতিয়া প্ৰথমগৰাকীৰ পত্নীৰ লগত বহুত শাৰীৰিক মানসিক অত্যাচাৰ কৰে ল'ৰা ছোৱালীকেইটাক দেখিব নোৱাৰা হয় তাৰ ফলত কি কৰে এটা সিদ্ধান্ত বাছি লয় যে আমি ইয়াত নাথাকোঁ এনেকুৱা এনেকুৱা ধৰণৰো হ'ব পাৰে দেই আৰু সেইবিলাকেই যেতিয়া মনত ক্ৰিয়া কৰি থাকে যে দেউতাই দেখোন আমাক ভাল নোপোৱা হ'ল সৰুজনী মাহীমাৰ ল'ৰা ছোৱালীকেইটাহে ইমান মৰম কৰে তেনেকুৱা দেখা পাইছোঁ তাৰ পৰিণতিটো কিন্তু এনেকুৱাখিনি হয় আৰু এইটোৱে নহয় যে দেউতাকৰ প্ৰতি দায়িত্ব নাই দেউতাকক কিহৰ কাৰণে এনেকুৱাখিনি কৰিছে কিন্তু বহুতখিনি কথাটো এনেকুৱাখিনি হয়গৈ দেই নিজে দেখা পাই আছোঁ যে সেইকাৰণে তেনেকুৱা হয় কিন্তু ধৰক যিমানেই যি নহওক আহিব লাগিছিলে যিহেতুকে পিতৃয়ে ফোনটো কৰিছিলে তহঁতৰ কোন ক'ত আছে কি কথা বেয়াও লাগিছে বাৰু তহঁতক এবাৰ চাবলৈ মন গৈছিলে বাকী মই জোৰ নকৰোঁ এনেকৈও কৈছে আৰু মানে সেই কথাখিনি আপোনালোকে শুনা পাইছে কাৰণ ফেচবুকত বহুত ভাইৰেল হৈ আছে কল ৰেকৰ্ডিংটো আৰু এতিয়া যিহেতুকে আকৌ পালোঁ মই সুন্দৰকৈ কৈছে যে ল'ৰা ছোৱালী ভাল তেওঁ যোন যোনজন পুত্ৰ আছিলে যোনগৰাকী জীয়ৰী আছিলে বহুত ভাল বুলি কোৱা শুনিছিলোঁ আৰু মাতৃৰ দায়িত্ব সুন্দৰকৈ পালন কৰি আছে কিন্তু পিতৃক একাষৰীয়া কাৰণটো হৈছে সেইটোৱেই সেইটোৱে বুলি কোৱা শুনিছোঁ তেওঁ প্ৰথমা পত্নীক ত্যাগ কৰি পেলাই প্ৰথমা পত্নী থকাৰ পিছতো তেওঁ বেলেগ বিয়া কৰোৱাৰ পাছত তেওঁলোকে এইটো সিদ্ধান্ত লৈছে গতিকে কি ক'ম সকলোৱে চাব আৰু দেই কিবা কিবি মানে যেতিয়া ফোনটো খোলোঁ তেনেকুৱাখিনি দেখাৰ পিছত মনটোও বেয়া লাগি আছে আৰু তেনেকেই মনটো বেয়া লাগি লাগিল লাগি থকাৰ পাছতো ভাত কেইটামানো বনালোঁ ভাত বনালোঁ কলডিল ভাজিলোঁ আমাৰ নতুনকৈনে অকণমান ঘৰ দুৱাৰটো সেইটো ছাইড চাফা তাফা কৰিছে চাফাই কৰি থৈছিলোঁ বাৰু তথাপিতো তাই যিহেতুকে বেগত কাপোৰ কানিবিলাক উলিয়াই ৰ'দত দিছে মই গুচি আহিলোঁ আৰু বাৰু তই কি কৰ কৰি থাক এতিয়া ভাত পানী খোৱাৰ সময়ত বাৰু আপোনালোকক লগ পাম আছে আৰু বহুত কথা সেয়াই মই আজি ক'ব লগা কথাখিনি বেয়া লাগে আৰু ন আমাৰ বা কি হয় কি ঠিক গতিকে পৰাপক্ষত এনেকুৱাখিনিৰ পৰা আঁতৰি থকাই ভাল আৰু দেই বা কিছুমানে কি কৰে দুদিনৰ সুখ বিচাৰি পেলাই এনেকুৱাবোতেই জীৱনটো কষ্টত থাকিব লগা হয় গতিকে বুজাই বুজিছে চাগে আৰু এইখিনিতে এটা কথা কওঁ দেই কাৰোবাক অন্তৰত দুখ দি নিজেই কেইদিন সুখত থাকিব পাৰি সেইটোৱে এই কল ৰেকৰ্ডিংটো প্ৰমাণ কৰি দেখালে গম পাইছেনে এইটোৱেই নহয় যে আজি মোৰ স্বামীয়ে আৰু এগৰাকী আনিলে অনাৰ পিছত মোৰ মনটো কেনেকুৱা লাগিব বাৰু কেনেকুৱা লাগিব মই কিমানখিনি দুখ পাম কিমানখিনি দুখ পাম মোৰ অন্তৰে কিমান কান্দিব ঠিক তেনেকৈ সেইগৰাকীৰো তেনেকুৱা হৈছিলে আৰু অন্তিমটো সময়ত কি হ'ল বাৰু কওকচোন আপোনালোকেতো দেখা পালেই গতিকে নাপায় সম্পূৰ্ণ ভিডিঅ'টো আপোনালোকে চাওক গা আনোম সিয়ৰি উঠিব